নমস্কাৰ, আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে পুৰৈ শাকৰ ৰেচিপি এটা। মই পুৰৈ শাক ৰঙালাও আলু স্কোৱাছেৰে তৰকাৰী বনাইছোঁ। খাবলৈ বহুত সোৱাদ লগা, আপোনালোকে ভাতৰ লগত খাব পাৰে। প্ৰথমতে মই পুৰৈ শাক কাটি লৈছোঁ, ৰঙালাও, পিঁয়াজ, আলু আৰু স্কোৱাছ। কেৰাহীত তেল অকণমান দি দিছোঁ আৰু সেই তেলতে আলুখিনি অকণমান ভাজি ল'ম, লগত ৰঙালাও আৰু স্কোৱাছ। অকণমান নিমখ দি দিছোঁ, তেতিয়া সোনকালে সিজি উঠিব। এনেকৈ অকণমান লৰাই দি মই কিছু সময় ঢাকনি মাৰি সিজিব দিম। লগত পাঁচফোৰণ, শুকান জলকীয়া আৰু কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ। অকণমান লৰাই দিছোঁ যাতে পিঁয়াজটো ভজা হয় ধুনীয়াকৈ। তাৰপিছত মই ইয়াতে আদা নহৰু পেষ্ট এচামুচ দি দিছোঁ, লগত মই ধনিয়া গুড়ি এচামুচ, জিৰা গুড়ি এচামুচ আৰু জালুকৰ গুড়ি এচামুচ দি দিছোঁ। লগতে জোখ অনুসৰি হালধি পাউডাৰ দি দিছোঁ আৰু এইখিনি অকণমান লৰাই দিছোঁ, কাৰণ কেঁচা গোন্ধটো যাব লাগিব আদা নহৰুৰ। আৰু এতিয়া কাটি থোৱা মই পুৰৈ শাকখিনি তাত দি দিছোঁ।